মই আজি ভিতৰত কেনেকৈ আসলতে গিলাছত বা পটত বা ভগা কাপত বা কেনেকৈ মনি প্লেণ্ট হয় সেই বিষয়েহে জনাবলৈ আহিছোঁ আপোনালোকক। ইয়াত পানী আপোনালোকে গিলাছত তেনেকৈ ফিল্টাৰ পানী বা ভাল পৰিষ্কাৰ পানী ভৰাই ল'ব। তাৰপিছত আপোনালোকে বাস্তুৰ মতে যদি হয় এটকীয়া কইনছ এটা আপোনালোকে দি দিব। তাৰপিছতে ভিতৰত বাস্তুৰ কাৰণেহে নহ'লে নহয়, এইটো মই আগ কাটি আনিছোঁ, দেখিছে নহয়, আগ কাটি আনিছোঁ। এনেকৈ আপোনালোকে এই বস্তুটো এইটো আপোনালোকে গিলাছত ভৰাই থ'ব, এনেকৈ গিলাছত ভৰাই থ'ব। আৰু এইবিলাক মোৰ আগৰে হয়, আগৰে মোৰ প্লেন আছিলে তেনেকৈ ভৰোৱা গিলাছত এইটো যেনেকৈ ভৰাই থৈছোঁ তেনেকৈ মই আপোনালোকৰ প্লেন আছিলে, তেনেকৈ আপোনালোকে এনেকৈ ভৰাই থ'ব, এনেকৈ ভৰাই থ'ব। এইবোৰ দেখিছে নহয় সাতমহীয়া প্লেন মোৰ, সাতমাহৰ মোৰ ভিতৰত তেনেকৈ গিলাছত থোৱা এইবোৰ প্লেন হয়। এইখিনি আপোনালোকে তেনেকৈ আপোনালোকে ভৰাই ভৰাই থ'ব, এইটো আপোনালোকে ভৰাই ভৰাই থ'ব, ভৰাই ভৰাই আপোনালোকে থ'ব। ইয়াত দেখিছেনে গোটেই ৰুট আহি গৈছেগৈ, শিপা আহি গৈছেগৈ, এচেকে ৰাখ নাহে আপোনাক, ৰুট আহি গৈছেগৈ, এইটো আপোনালোকে এনেকৈ থ'ব এইটো। আৰু যদি আপোনালোকে মানে গেলি যোৱা নিচিনা দেখে তেতিয়াহ'লে এই বস্তুটো এইখিনিৰ পৰা এইখিনি এনেকুৱা ধৰণৰ বস্তুখিনি গেলি যায়, সেই গুড়িটোহেঁত গেলি যায়, তেতিয়া আপোনালোকে কি কৰিব, সেই গুড়িটো যিমানৰ পৰ্যায়লৈকে গেলি গৈছে সিমানলৈকে আপোনালোকে এইখিনি যদি শিপাডালো যদি গেলিয়ে যায়, শিপা ৰাখি লাভ নাই, তেতিয়ালৈকে আপোনালোকে সিমানলৈকে কেঁচি দি কাটি দিব। কেঁচি দি কাটি দি আপোনালোকে ধুই পেলাব, ধুই পেলাই আপোনালোকে গিলাছত থৈ পটত থৈ আপোনালোকে তেনেকৈ থ'ব পাৰিব। তাৰপৰা আপোনালোকে তেনেকৈ য'ত থয়, ডাইনিং টেবুলত থয়, মিৰৰ মুখত থয়, বেডৰুমত থয়, য'তে থয়, টাবতো থ'ব পাৰে আপোনালোকে, ভিতৰত থ'ব, আপোনালোকে গিলাছত তেনেকৈ থ'ব পাৰে। মানে এইটো গিলাছ থৈছোঁ, তাৰপৰা এইটো আচলতে আপোনাৰ পুৰণা গিলাছ, বেয়া হৈ যোৱা গিলাছত তেনেকৈ ভৰাই থৈছোঁ। আৰু ইয়াৰ সোমবাৰে আপোনালোকে পানী চেঞ্জ কৰিব, পানী চেঞ্জ কৰিব আপোনালোকে, আৰু সোমবাৰে পানী চেঞ্জ কৰি আপোনালোকে বস্তুবিলাক ধুই পেলাব। আৰু বাস্তুৰ মতে আচলতে দক্ষিণ কোণত ৰাখিব লাগিব, চাউথ ইষ্ট নহয় চাউথ কৰ্ণাৰত ৰাখিব লাগে। আৰু বিশেষকৈ এইটো হ'ল এয়াৰ পিউৰিফাইড কৰে আচলতে, সেইটোৱে হ'ল বিশেষত্ব। আৰু বেয়া বায়ুটো, প্ৰদূষিত বায়ুটোক আচলতে শুদ্ধ কৰে, সেইটোৱে কথা, এয়াৰটো পিউৰিফাইড কৰে, সেইটোৱে কথা আচলতে। ভিডিঅ'টো যদি ভাল লাগিছে আপোনালোকে জৰুৰ লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। আৰু দেখিছে ভিতৰত কেনেকৈ ৰাখিব লাগে সেইটো মই আপোনালোকক দেখাই দিলোঁ। এয়া পুৰণা গিলাছ, এয়া সাতমহীয়া প্লেন হয়, আপোনালোকে এনেদৰেই ৰাখিব, এইটো এনেদৰেই ৰাখিব। আৰু ৰাখি পেলাই আপোনালোকে ইয়াত দেখিছে নহয় মই কেনেকৈ সজাই থৈছোঁ, এইয়া পুৰণা গিলাছত এনেকৈ ধৰণে আপোনালোকে সজাই থওক। আৰু জৰু সোমবাৰে ইয়াৰ পানী সলাওক, আৰু যদি গুড়িবোৰ গেলি যায় তেতিয়াহ'লে আপোনালোকে কেঁচিৰে কাটি পেলাই আপোনালোকে আকৌ সেইটো ধুই পেলাই আপোনালোকে মানে সোমোৱাই থ'ব। আৰু যদি ভাল পায়, যেনেধৰণে ভাল পায়, ড্ৰেছিং টেবুল ওপৰৰ পৰা আদি কৰি ডাইনিং টেবুলৰ, ফ্ৰিজৰ ওপৰত, ৱাশ্বিং মেচিনৰ ওপৰত অনেক ধৰণৰ আপোনালোকে আছে, তাতে সজাব পাৰিব। যদি ভাল পায় এনেকৈ ধৰণে কৰিব পাৰিব। মই গিলাছবোৰ পেলাই দিয়া নাই, মই পটতে সজাই থোৱা আছিলে, এনেধৰণে কৰিছিলোঁ আপোনালোকে সুন্দৰতা। আৰু চাওক মই আপোনালোক এইয়া দেখিছে কেনেকৈ, এইয়া মই গ্লাছৰ ড্ৰেছিং টেবুলৰ মুখত মই এয়া সজাই থৈছোঁ। এইটো এটা মই নতুনকৈ বনাইছোঁ আপোনালোকক দেখাবৰ কাৰণে বনাইছিলোঁ, এইয়া দেখিছে নহয়, আপোনালোকে এনেধৰণে সজাব। আৰু এইটো আচলতে প্ৰদূষণহে মুক্ত কৰে, বায়ুহে প্ৰদূষিত কৰে। ধনৰটো কথা, ধন নঘটিকলে কেনেকৈ পইচা আহিব সেইটো, আৰু বাস্তুশাস্ত্ৰৰ মতে এয়া দক্ষিণ কোণত ৰাখিব লাগে আৰু চাউথ ইষ্ট কৰ্ণাৰত, ইষ্ট নহয় দেই, চাউথ কৰ্ণাৰত ৰাখিব লাগে। যদি ভাল পায় লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, পাৰিলে ছাবস্ক্ৰাইব কৰিব। ইস্কো ইয়ে ৰুটকো হে না, ইয়ে ৰুটকো জৰুৰ ধুয়ে, আৰু ইস্কো আপ ইস্কো পুৰা প্লেনকো ধু দিছে, পুৰা প্লেনকো। ইস্কো দেখি আমি ছেভেন মন্থ কা প্লেন হে, ইয়ে ছেভেন মন্থ কা প্লেন হে মে ৰাখ ৰহি হুঁ, ইয়ে ৰুট হে না, ইস্কো মে সব इसको मैं इसके खराब खराब एटु खराब प्लेन तो यह असलते बेया प्लेन तो यह जो खेल
গতিকে এই প্লেনটো আপোনালোকে কাটি দিব দেখিছে না এটো इसको प्लेन को इसको काटना रूट तो नहीं काटी को इसको रूट को काटना मत इसको रूट को है ना ये रूट है ना जो भी ऊपर जो फेंक उसको टोटली तो डेस्ट्रॉय हो जाए जो दी तो हले इधर रूट ऊपर लेके काटी को बोलो तो इधर का नोटों ने रूट ले से ना है रूट तो अपनी को दी ये सब पूरा संपूर्ण इसको पूरा टोटली ये रूट आ गया है इसको टोटली ये देखिए इसको आप लगाइए धोइए अंदर में रखिए पॉजिटिव एनर्जी देगा इसको मैं लगा रही लगा दिया है इसको देखिए इसका लगा दीजिए और यह सब ये क्या भल लगी से और जो अपना लगे हेर कि कहे ये अपना लगे विषय तो जो मनी प्लेन्टर पिकोटो साइड भल पाए जरूर लाइक कीजिए कमेंट कीजिए और शेयर कीजिए पारे सब्सक्राइब कर इसको लाइक कीजिए कमेंट कीजिए शेयर कीजिए और अच्छी लगी तो आप सब्सक्राइब कीजिए बाय बाय।